নমস্কার এই মুহূর্তে স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ কোভিড-19ৰ মৃত্যু নিশ্চিত কৰিবলৈ কমিটি গঠন কৰি দিলে ৰাজ্য চৰকাৰে আইচিএমআৰৰ নিৰ্দেশমতে গঠন কৰি দিছে সারিজনিয়া ডেথ অডিট বোর্ড কমিটিৰ অনুমোদনৰ পাছতে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব মৃতকৰ নাম পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ যে কোভিড-19ৰ মৃত্যু নিশ্চিত কৰিবলৈ কমিটি গঠন কৰি দিছে ৰাজ্য চৰকাৰে কাৰণ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰাজ্যত বহুকেইজন লোকৰ মৃত্যু হৈছে আৰু কোভিড-19ৰ মৃত্যু হোৱা বুলি ইতিমধ্যে সদৰি কৰা হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত দুটা আন দুটা ঘটনাই আচলতে কিছু চিন্তনীয় কাৰণ হৈ পৰিছে এটা হৈছে যে এজন আৰক্ষীৰ হাবিলদাৰ হিচাপে কৰ্মৰত এজন আৰক্ষী জোৱানৰ ইতিমধ্যে মৃত্যু হৈছে এই চিম্পটমেটিক পোৱা গৈছিল উশাহ লোৱাত কষ্ট পোৱাৰ পাছতে হঠাৎ মৃত্যু ঘটে বুলি ইতিমধ্যে জানিবলৈ দিয়া হৈছে আৰু আনহাতে যোৰহাটত আন এটা ঘটনা সংঘটিত হৈছে যোৰহাটত এজন যুবক 36 বছৰীয়া এজন যুবক তেওঁ কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি ইতিমধ্যে নিশ্চিত কৰা হৈছে যদিও কিন্তু তেওঁ দেহত লক্ষণ পোৱা নাছিল এনেধৰণৰ বহু কথা আহি পৰিছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে এখন কমিটিৰ কথা কোৱা হৈছে ৰাজ্য চৰকাৰে কোভিড-19ৰ মৃত্যু নিশ্চিত কৰিবলৈ এখন কমিটি গঠন কৰি দিছে আইচিএমআৰৰ নিৰ্দেশমৰ্মে গঠন কৰি দিছে চাৰিজনীয়া ডেথ অডিট বোৰ্ড কমিটিৰ অনুমোদনৰ পাছতহে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব মৃতকৰ নাম আৰু ইফালে ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা এতিয়া 16,806গৰাকীলৈ বৃদ্ধি পাইছে অৰ্থাৎ দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে দেওবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 735গৰাকী লোক ইয়াৰে গুৱাহাটীত 400গৰাকী কৰোণাত আক্ৰান্ত হৈছে নিশ্চিতভাৱে এয়া এক চিন্তনীয় বিষয় এক উদ্বিগ্নতাৰ কাৰণ ইফালে লকডাউন দিয়া হৈছে যাতে গণসংক্ৰমণ বৃদ্ধি নহওক তাৰ মাজত কিন্তু দেখিবলৈ পোৱা গৈছে দুটা সপ্তাহৰ যি লকডাউন আছিল কিছু পৰিমাণে হ্ৰাস হৈছিল কিন্তু এতিয়া পুনৰ এবাৰ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে 400গৰাকী কৰোণা আক্ৰান্ত হৈছে কেৱল মহানগৰীত অৰ্থাৎ মহানগৰীত এতিয়া দ্ৰুতগতিত বৃদ্ধি পাইছে গণসংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 6,588গৰাকী কৰোণাত আক্ৰান্ত হৈছে আৰু এই পৰ্যন্ত 41গৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 10,894গৰাকী দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে আমি জনাই গৈছো যে নিশ্চিতভাৱে শংকিত হোৱাৰ কাৰণ আহি পৰিছে মৃত্যুৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে গণসংক্ৰমণ বৃদ্ধি পাইছে লকডাউন দিয়া হৈছে আনকি যোগাযোগ বিচ্ছিন্ন কৰা হৈছে ঠায়ে ঠায়ে গতিকে তেনে পৰিপ্ৰেক্ষিততো কিন্তু দেখিবলৈ পোৱা গৈছে যে ৰোধ কৰিব পৰা নাই গণসংক্ৰমণ প্ৰতি মুহূৰ্তত বৃদ্ধি পাবলৈ ধৰিছে গতিকে বহুখিনি কথা আহি পৰিছে চৰকাৰে আৰু কিছু এনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব লগা হ'ব পাৰে তেনেকুৱা ধৰণৰ বহু কথা আহি পৰিছে বৈঠকৰ ওপৰত বৈঠক অনুষ্ঠিত কৰিছে ৰাজ্য চৰকাৰে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত কৰিছে আৰু যদি আমি কালিৰ দিনটো কথা কওঁ যে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে দেওবাৰৰ দিনটোতে 735গৰাকী কৰোণাত আক্ৰান্ত হৈছে ইফালে আমি জনাই গৈছো যে যোৰহাট তথা অসমবাসীৰ বাবে এক চিন্তনীয় খবৰ আহি পৰিছে যে কোভিড-19ত আক্ৰান্ত হৈ যোৰহাট নগৰৰ এজন 36 বছৰীয়া যুৱকৰ মৃত্যু হৈছে যুৱকজন যোৰহাট নগৰৰ আশিষ চাহিপালা 3-4 দিন পূৰ্বৰে পৰা জ্বৰ হৈ থকা আশিষৰ শনিবাৰে যোৰহাট মেডিকেল কলেজ হাস্পাতাললৈ স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছিল স্বাস্থ্যৰ অৱস্থা সুস্থিৰ আছিল যুৱকজনৰ পুনৰ ঘৰলৈ উভতাই পঠিওৱা হৈছিল কিন্তু কিছু পৰিমাণে উশাহ লোৱাত কষ্ট পাইছিল উশাহ লোৱাত কষ্ট পোৱা দেওবাৰে পুৱা যোৰহাট মেডিকেল কলেজ হাস্পাতালত পুনৰ লৈ অহা হয় তাত ভৰ্তি কৰোৱা হয় চিকিৎসা লাভৰ পিছত স্বাস্থ্য অৱস্থা সুস্থিৰ আছিল কিন্তু হঠাৎ দুপৰীয়া যুৱকজনৰ মৃত্যু হয় গতিকে এয়া এক উদ্বিগ্নতাৰ খবৰ এয়া এক চিন্তনীয় বিষয় হৈ পৰিছে আমি যদি চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছিলে যে যিগৰাকী আৰক্ষীৰ জোৱান আছিল যিগৰাকী হাবিলদাৰ আছিল গতিকে তেওঁৰো ঠিক তেনেধৰণে উশাহ লোৱাত কষ্ট হৈছিল আৰু হঠাৎ মৃত্যু হৈছিল আৰু এনেধৰণৰ আন এটা কেছ এতিয়া দেখিবলৈ পোৱা গৈছে যোৰহাটত 36 বছৰীয়া এগৰাকী যুৱক কোভিড-19ত আক্ৰান্ত হৈ যোৰহাট নগৰৰ এইগৰাকী যুৱকৰ মৃত্যু হৈছে যুৱকজন যোৰহাট নগৰৰ আশিষ চাহেবালা 3-4 দিন ধৰি সামান্য জ্বৰ হৈ থকা আশিষৰ শনিবাৰে যোৰহাট মেডিকেল কলেজলৈ স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ অনা হৈছিল অৱস্থা সুস্থিৰ আছিল পুনৰ ঘৰলৈ গৈছিল উশাহ লোৱাত কষ্ট পোৱা দেওবাৰে ভৰ্তি পুনৰ কৰোৱা হৈছিল আৰু তাৰ পাছতে যুৱকজনৰ দুপৰীয়াৰ ভাগত মৃত্যু এইফালে আজিৰে পৰা আকৌ গুৱাহাটীত এসপ্তাহৰ বাবে লকডাউন আৰম্ভ হৈছে 19 জুলাইলৈকে গুৱাহাটীত অব্যাহত থাকিব লকডাউন আৰু এই সময়ছোৱাত কি খোলা থাকিব ইতিমধ্যে কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰে আমি সেই নিৰ্দেশনাসমূহ টিভি স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ গতিকে এনেধৰণৰ কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব গণসংক্ৰমণ ৰোধ কৰাৰ ক্ষেত্ৰত ৰাইজৰ সহযোগিতাৰ খুবেই প্ৰয়োজন হৈ পৰিছে আৰু বিশেষভাৱে আমি কৈ গৈছোঁ যে এই লকডাউনৰ সময়ছোৱা পূৰ্বৰ লকডাউনতকৈ কিছু শিথিল কৰা হৈছে যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী সেই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ
সমূহ ঘরে ঘরে দিয়ার ব্যবস্থা গ্রহণ করা হয়েছে বিশেষভাবে পাচলি ফলমূল এটা ঘরে ঘরে সোমবারের পর শুক্রবার দিয়ার ব্যবস্থা গ্রহণ করা হয়েছে বেকারি খোলা হয়েছে গতি বেকারি মঙ্গলবারের পর শুক্রবারে খোলা থাকিব আনহাতে দেখবলে পাওয়া গেছে যে আন এক নির্দেশনা গেলামালের দোকান সমূহ খোলা থাকিব কিন্তু ঘরের কাহর বা একাশরিয়াক থাকা গেলামালের দোকান খুলবলে দিয়া হয়েছে এই সময়সাত আপনি সামান্য সামগ্রী এটা ক্রয় করবলকে আপনার ঘরের বহু কিলোমিটার দূরত থাকা গেলামালের দোকান নাহিলেও হব গতি ধরনের কিছু নির্দেশনা জারি করা হয়েছে বাহন লো আপনি উলাই নিব সামগ্রী ক্রয় করবলে কিয়া পূর্বতেও কোয়া হয়েছিল যে জরিমানা ভরব লাগবে খোজকাড়ি বজারলে আহিবলে কোয়া হয়েছিল যাতে গণসংক্রমণ রোধ করবা হয় কিন্তু সহারি দিছিল গুয়াহাটীবাসী রাইজে বিগত দুটা সপ্তাহের লকডাউনত যথেষ্ট সহারি দিছিল গুয়াহাটীবাসী রাইজে আর দেখবলে পাওয়া গেছে যে দিনাখন অর্থাৎ সোমবার আর বুধবারে যেটা পাচলি বা ফল মূলের ব্যবস্থা করা হয়েছিল তাতো শৃঙ্খলাবদ্ধভাবে শাড়ি পাতি রাইজে ক্রয় করেছিল কোনো ধরনের হেতা ওপরা লগা নাছিল অর্থাৎ রাইজ সতর্ক হয়েছে সাবধান হয়েছে সজাগ হয়েছে কিন্তু যেহেতু গণসংক্রমণ ইতিমধ্যে বৃদ্ধি পাই গেছিল গতি গণসংক্রমণের ফলত ইজনের প্রায় সিজনের দেহলে কোভিড নাইন্টিন ইতিমধ্যে হয়েছে বা সংক্রমণ হয়েছে আর যার পরিপ্রেক্ষিত সংখ্যা বৃদ্ধি পাবলে ধরেছে কি কি বন্ধ থাকিব কি কি খোলা থাকিব আমি টিভি স্ক্রিনত দেখাই গেছি রাজ্যত এতিয়া বানে লৈছে সংহারী রূপ রাজ্য বিভিন্ন প্রান্তর পর এটা খবর আহি পড়েছে মানে সংহারী রূপ ধারণ করেছে সেয়া উজনিয়া হোক বা নামনিয়া হোক হাজত এটা ক্রমান্বয়ে জটিল রূপ ধারণ করেছে বান পরিস্থিতি প্লাবিত হয়েছে এইখানের পিছত সিখনকৈ গাঁও এটিও হাজোর কচুয়ার বরীর ভগ্ন মথাউরীরে হুড়া হুড়ে পানি সুমাইছে ইতিমধ্যে হাজো গুয়াহাটী গড়কাপ্তানি পথের উপরে কিংবা ঠাইতো পানি বাগরেছে বন্ধ হয়ে পড়েছে যাতায়াত ব্যবস্থা কালির দিনটি আমি হাজোর দৃশ্য দেখাইছিল এক ভয়ঙ্কর দৃশ্য দেখবলে পাওয়া গেছিল মথাউরি ছিঙিছিল যার ফলত রাইজ আতঙ্কিত হয়ে পড়েছিল কেমেরার সন্মুখত কান্দি উঠিছিল কারণ পুয়ার ভাগতে মথাউরি ছিঙিছিল গতি হঠাৎ তেনেধরনের হুড়া হুড়ে পানি সুমাই অহার ফলত এক আতঙ্কময় পরিবেশের সৃষ্টি হয়েছিল বিদ্যুতের খুঁটা বাগরি পড়েছিল ঠায় ঠায় পানি হয়েছিল এয়া আমি দেখাইছো গড়কাপ্তানি পথের উপরে পানি যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছে এটা বান পরিস্থিতি অধিক ভয়াবহ হয়ে পড়েছে ইখনের পাশত সিখনকৈ গাঁও পানি বুর গেছে পানির তলত আর হাজোর বিশেষভাবে কচুয়ার বরীর ভগ্ন মথাউরীরে এটিও পানি হুড়া হুড়ে সুমাইছে ইতিমধ্যে হাজো গুয়াহাটী গড়কাপ্তানি পথের দৃশ্য আমি দেখাইছো আর এয়া কেবা ঠাইতো পানি বাগরিছে বন্ধ হয়ে পড়েছে যাতায়াত ব্যবস্থা হাজোক এটা সংহারী রূপ ধারণ করেছে বানে আর ঠায়ে ঠায়ে মথাউরি ভাঙিছে আমি কালির দিনটিতে বহুকেইটা দৃশ্য দেখাইছিল এক হাহাকার পরিস্থিতির উদ্ভব হয়েছিল এক অবর্ণনীয় পরিস্থিতির উদ্ভব হয়েছিল আর সেই সময়সাত প্রত্যেকে উদ্ধারের বাবে চেষ্টা করেছিল নিজাববিয়া করে রাইজে চেষ্টা করেছিল বালি দি পানি রোধ করবলে চেষ্টা করেছিল যদিও সেয়া সফল নহল গতি যথেষ্টখিনি সমস্যার সৃষ্টি হয়েছে এফালে যদি গণসংক্রমণ হয়েছে করোনা ভাইরাসের বাবে আনহাতে দেখবলে পাওয়া গেছে যে বানে লৈছে সংহারী রূপ অর্থাৎ না জল না থল অবস্থার সৃষ্টি হয়েছে এটা সমগ্র রাজ্যতে ইফালে শিবসাগরের দৃশ্য আমি দেখাই যাম দিখৌ আর বরলুইটর বাঢ়নি পানিয়ে বুড়াই পেলাইছে শিবসাগরের বিস্তীর্ণ অঞ্চল দিখৌমুখ আর দিশাংমুখর শ শ পরিয়ালের ঘর দোয়ার সকল পানির তলত বানর কবলত পড়েছে দিখৌমুখর ঐতিহাসিক রামকাপিত জলমগ্ন হাজার হাজার বিঘা কৃষি ভূমি বন্যাত্যর তীব্র হাহাকার দিখৌমুখ দেওবরিয়ার দৃশ্য আমি দেখাম আর যেহেতু আমি জানাই গেছো যে রাজ্যের বিভিন্ন প্রান্তত কেবল পানি এবার আমার শিবসাগরের সংবাদদাতা জয়জ্যোতি গগৈ দেখাব দেওবরিয়ার মই বর্তমান উপস্থিত আছো এখন ঐতিহাসিক দেওয়ালয়ত এই দেওয়ালয়খনৰ নাম শ্রী শ্রী রামকাফিত দেওয়ালয় প্রায় 800 বছর পুরনি এই দেওয়ালয় ইয়াতিয়া ব্রহ্মপুত্র আর দিখৌর বাহনি পানির কবলত পৰিছে মোৰ সতীর্থ সমীরে দেখাব এই মুহূর্তের যে ছবি আমি দেখাইছো শিবসাগর জেলার আমগুৰি সমষ্টির অন্তর্গত দিখৌমুখর দেড়ঘরিয়াত আছে এই শ্রী শ্রী রামকাফিত দেওয়ালয় এই দেওয়ালয় 800 বছর পুরনি এই মুহূর্তত এই দেওয়ালয়খনের পরিবেশ এয়া ব্রহ্মপুত্র আর দিখৌর বাহনি পানিয়ে এই অবস্থা করেছে পানির তলত ডুব গৈ আছে এই ঐতিহাসিক পীঠখন কালিকা পুরাণ দেবী পুরাণ আদিত এইখন পীঠের কথা উল্লেখ করা হয়েছে সতীর শহদে যেতিয়া খণ্ড খণ্ড করার ফলত 51টা ভাগত ভাগ হয়েছিল আর তারে এটা খণ্ড ইয়াত পড়া বলে জনশ্রুতি আছে যেদরে কামাখ্যাপীঠ সেইদরে এই রামকাপীঠ আজি
এই অবস্থা রামকা ভিতর ঐতিহাসিক দিখৌমুখর এই রামকা ভিতর এই অবস্থা বাহনী পানির কবলত পড়ি কেবল রামকাভিত দেওয়ালয় নহয় এই ঐতিহাসিক দেওয়ালয়খনেই নহয় এই অঞ্চলটো সমগ্র অঞ্চলটো দিখৌমুখর দেওঘরিয়া তথা ইয়ারপরা কিছু আঁতর তেলিয়াডুঙা রূপহীমুখ এই সকল অঞ্চল জলমগ্ন এটা মথাউরির উপরেদি পানি বাগরিছে আর পানি বাগরার ফলত এই পরিবেশ সমগ্র অঞ্চল এটা জলমগ্ন হয়ে পড়ছে। আমি এই পানির মাজতে আছো, স্থানীয় দুজন লোকের সহ আমি উপস্থিত আছো, আমি কথা পাতিলে চেষ্টা করি কিমান গোটে আমি দেখিছো যে সমগ্র সাগর সদৃশ একটা পরিবেশ হয়ে আছে, এই কিমান ইয়াত খেতিপথার লোকসান হয়েছে। ইয়াত ধরে লোক ইয়াত প্রায় 1200-1500 বিঘামান মাটি খেতি ইতিমধ্যে আপনার আগত এটা পানি হয়ে গেছে, সেই পানির পিছত আর দ্বিতীয় পানিত আপনার প্রায় 90% এখন পথার প্রায় রুই শেষ করেছিল। গতি আজি এই অবস্থাটো হয়েছে আর এই অবস্থাটোর কারণে প্রকৃতির যুক্ত তাণ্ডব সেটু আমি কোনদিনা নুই করব নো, কিন্তু তাত কিছু বিভাগীয় কর্তৃপক্ষর অবহেলাও আছে, যুক্ত নেকি আজি সহা কৃষকসকলে এই মুহূর্তটো মানে তার ফল ভোগ করবলিয়া হয়েছে। আর বর্তমান সরকারে যুক্ত মানে কৃষি বিপ্লবর সূচনার কথা কয়, গতি কৃষি বিপ্লবর সূচনা করবলে যাবতীয় যুক্ত মানে আপনার প্রারম্ভিক কাম সেইখিন আগতীয়াকে গাঁথনি কামখিন হওয়া নাই, মথাউরি কাম হওয়া নাই, মথাউরিব আজিপা ধরক এই প্রায় 40 বছরীয় এটা মথাউরি, সেই মথাউরিট কত কি বিসঙ্গতি আছে সেইটা নিরীক্ষণ করে আর সেই করবল। আর তাতকো ডর কথা হয়েছে কি, বিভাগবরে দুটা বিভাগ আছে, এটা হল আপনার ইএনডি বিভাগ আর একটা পিডব্লিউ বিভাগ, এই আমার পরে আমার নপরে, আর পিডব্লিউ ডি বিভাগে ব্রহ্মপুত্র আর ব্রহ্মপুত্র কিনারত যু মথারি আছে সেই মথারিব পিডব্লিউ বিভাগে ললে সেই মথারিট পানির যুক্ত মানে হেৰি মানে ইয়ার যুক্ত একটা মাইলর খুঁটি থাকে তাতকে বহুত তলত আছে মানে মথারিব। এটা এই গেটখনের সম্মুখতে একটা পকী পথ আছে, এই পকী পথটির উপর এটা এবুকু পানি, ইফালে মথাউরি সিফালে মথাউরি, কিন্তু এই অঞ্চললে এটা আপনি আসবলে হলে আমার দরে এইদরে টুলুঙা নাও লাগিব, জীবন মরণ এনেকা একটা অবস্থা হয়ে থাকে যে আপনি কোন মুহূর্তত পানিত ডুবিব পারে একো ঠিকনা নাই। উভতিছো খন্তেক বিরতির পাছত, আর ইতিমধ্যে আমি জানাই গেছো যে লকডাউন পুনের আরম্ভ হয়েছে গুয়াহাটী মহানগরীত, 19 জুলাইলেকে গুয়াহাটীত অব্যাহত থাকিব লকডাউন। এই সময়সাত কি কি খোলা থাকিব বা কি কি বন্ধ থাকিব সেয়া ইতিমধ্যে আমি জানাই গেছো। আর বিশেষকৈ আন এটা খবর ইতিমধ্যে আমার সাংবাদিক ভাস্করে আমাক দিছিল যে যিসমূহ সরকারের ফলের পৰা আমার দোকান নামৰ প্রতিষ্ঠান থাকিব দোকান থাকিব সেই সময় সুলভ মূল্যত কিন্তু পাব আপনি আলু আর পেঁয়াজ, গতি ঠিক তেনেধরনের আপনি ক্রয় করব পাৰিব। গতি এয়া হয়েছে দরিদ্র লোকের সহায়ের বাবে যেহেতু এনে ধরনের ব্যবস্থা গ্রহণ করেছে রাজ্য সরকারে, লকডাউনের সময় আমার দোকানের পর দরিদ্র লোককে সুলভ মূল্য সামগ্রী ক্রয় করবো। আমার দোকানত 25-30 টাকার ভিতর আলু আর পেঁয়াজ দিয়া হব, গতি এই সময়সাত এই সামগ্রী ক্রয় করবর বিশেষকৈ আলু যেহেতু কৃত্রিম নাটনি পূর্বতেও হয়েছিল, গতি সেই কৃত্রিম নাটনির পরিপ্রেক্ষিত দেখবলে পাওয়া গেছিল যে বহু দামত বহু মূল্যত ক্রয় করবলিয়া হয়েছিল, কিন্তু রাইজর সুবিধার বাবে এই কথা পুনের এবার জানাইছো আমি, আমার দোকান যুক্ত আছে রাজ্য সরকারের তরফের পর যুক্ত আমার দোকান আছে, আমার দোকানত 25-30 টাকার ভিতর আলু আর পেঁয়াজ পাওয়া যাব, এয়া হচ্ছে একটা ভাল খবর। আনহাতে রাইজর সহারি প্রয়োজনীয়তা আছে বা সহযোগিতা প্রয়োজনীয়তা আছে সেয়া ইতিমধ্যে সরকারের তরফের পর প্রশাসনের তরফের পর কোয়া হয়েছে যে বাহনলে আপনাদের বজারলে নাহিব, অত্যাবশ্যকীয় সামগ্রী ক্রয় করবর আপনি পরাপক্ষ ঘরের ওসরের যখন গেলামালের দোকান তারপর সামগ্রী ক্রয় করব, আর যদিহে খুবই বেশি প্রয়োজনীয়তা আহি পড়ে তাহলে খোজকাঢ়িহে উলাই আহিব পারিব। আমি ভাস্কর ওসরলে যাম, ভাস্করে আমাক জানাব সকল। ভাস্কর, প্রথমে আমি আপনার জড়িয়ে দৃশ্য চাব বিচার, কারণ লকডাউন গতি কেনেকা ধরনের একটা পরিবেশে বিরাজ করছে, ইয়ার পূর্বেও দুটা সপ্তাহ যেহেতু লকডাউন গেছে। ভাস্কর, নিশ্চয়কৈ আসলে দুটা সপ্তাহ ইতিমধ্যে লকডাউন চলি আছে, তার মাজতেই নাগরিক সমাজের আসলে প্রস্তাবর ভিত্তিত রাজ্য সরকারের সিদ্ধান্তর মর্মে সর্বসম্মতি সিদ্ধান্তর মর্মে আসলে পুনের এসপ্তাহ লকডাউন দিয়া হয়েছে গুয়াহাটীত। আর তার সমান্তরভাবে যেহেতু যোগান বিভাগে একটা বিশেষ ব্যবস্থা গ্রহণ করেছে, কারণ বিশেষকৈ দুখিয়া শ্রেণীর লোক সকাহ দিবর কিছু এক বিশেষ পদক্ষেপ বলে কব লাগবে। আজির গুয়াহাটী মহানগরী প্রায় 400 বিপণী, যত আমার দোকান বলে কোয়া আর সুলভ মূল্য যখন দোকান সরকারের অধীনত যখন বিপণী থাকবে সেই দোকানসমূহ আলু আর পেঁয়াজ আসলে গ্রাহকের 25 টাকার দরত আসলে নির্ধারণ করে দিয়েছে। আর আমি এই মুহূর্তে এখন সুলভ মূল্য দোকানত আছো, আমি সেই পরিবেশ আমি দেখে আছো, এই মুহূর্তে দেখবলে পাই আছো। আকো কইছো, সাধারণ শ্রেণীর লোক সকাহ দিয়ার বিশেষ পদক্ষেপ, আর মহানগরীর প্রায় 400 অধিকক্ষণ এই সুলভ মূল্য দোকানত আসলে আজিরপর 19 তারিখলে এই যোগান বিভাগে এই আলু আর পেঁয়াজ 25 টাকার দরত লাভ করব,
মই গ্রাহক আছে মই তেওঁলোকৰ কাষলৈ যাম, ইয়াৰ ব্যৱসায়ী আছে মই তেওঁলোকৰ কাষলৈ যাম। দাদা আলু ল'লে? যোগান ধৰাৰ এটা পদক্ষেপ গম পাইছে চাগে, কেনেকুৱা হৈছে? আগতে বহুত দামত কিনিলোঁ লকডাউনৰ ভিতৰত, বহুত ভাল হৈছে। মই ইয়াৰ দোকানৰ গৰাকী আছে, মই পোনে পোনে তেওঁৰ কাষলৈ যাম, তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কেনেকুৱা দৰ কেনেকুৱা দিয়া আছে আপোনালোকৰ। আমি 25 টকা আলু, আৰু প্ৰতি কেজি আলুৰ দাম 25 টকা, আৰু প্ৰতি কেজি পিঁয়াজৰ দাম 25 টকাকৈ দি আছোঁ। মানে সকলো গ্ৰাহকে কিনিব পাৰিব? সকলো গ্ৰাহকে পাৰিব, এইটো কাৰ্ড থাকিয়া বা নাথাকা লৈ কথা নাই, চব অল ফেমিলিয়ে সকলোৱে ল'ব পাৰিব। আৰু এইটো মানে সাধাৰণ গ্ৰাহকক? সাধাৰণ গ্ৰাহকে সকলোৱে ল'ব পাৰিব, সকাহ দিয়াৰ বাবে। হয় হয়। আৰু কিবা দামৰ ক্ষেত্ৰত আৰু বেলেগ কিবা কিবা নিৰ্ধাৰণ কৰিছে নেকি? বেলেগবিলাক এতিয়া সেনেকুৱা নাম নিৰ্ধাৰিত কৰা নাই। খুচুৰা যেতিয়া বেছি কৰিব, খুচুৰা দোকানীবিলাক যে থাকে ধৰি লওক, চৰকাৰী নহয় যিবিলাক বেচৰকাৰী, তেওঁলোকে কিমান টকা তেওঁলোকেও এতিয়া চৰকাৰে সকলোকে মানে হেৰি কৰি নিৰ্ধাৰিত কৰি দিছে, সকলো 25 টকা 30 টকাত আলু আৰু 30 টকাত পিঁয়াজ বেলেগবিলাক দোকানত বিক্ৰী কৰিবলৈ কৈছে। ৰেচন আৰু আমাৰ দোকান যিবিলাক আছে সেইবিলাকত চৰকাৰে 25 টকাকৈ আলু পিঁয়াজটো দিয়াৰ কাৰণে মানে যোজা কৰিছে। আপোনালোকৰ সুবিধা থাকিব? এইটো অহা শুক্ৰবাৰলৈকে থাকিব। শুক্ৰবাৰলৈকে? হয়। নবজাৰ পৰা 4 বজালৈ পাম। দোকানৰ যি স্বত্বাধিকাৰ, আৰু ইতিমধ্যে কোৱা হৈছে যে এই আজিৰ পৰা আচলতে শুক্ৰবাৰলৈ এই যি সুবিধা, যি যোগান বিভাগৰ এই যি সুবিধা, সেয়া লাভ কৰিব পাৰিব। আৰু আকৌ কৈছোঁ, সাধাৰণ শ্ৰেণীৰ সকলো লোকে আচলতে এই আলু আৰু পিঁয়াজ যি 25 টকা দৰত আচলতে ক্ৰয় কৰিব পাৰিব। আৰু বিশেষকৈ কিছু সকাহ দিয়াৰ বাবে, আচলতে দুখীয়া শ্ৰেণীৰ লোকক সকাহ দিয়াৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে যোগান বিভাগৰ ফালৰ পৰা। আৰু পুৱা 9 বজাৰ পৰা আচলতে বিয়লি 4 বজালৈ আচলতে এইসমূহ বিপণী এনেদৰে খোলা থাকিব। আৰু মহানগৰী মই আকৌ কৈছোঁ, প্ৰায় 400খনকৈ আচলতে দোকানত, যিখন সুলভ মূল্যৰ দোকানত এই যি চৰকাৰী যি সুবিধা, সেই সুবিধা লাভ কৰিব পাবই। নিশ্চয় ভাস্কৰ, এয়া এক ভাল সুবিধা দৰিদ্ৰ লোকৰ বাবে বা মধ্যবিত্ত শ্ৰেণীৰ বাবে ভাল সুবিধা। ভাস্কৰ, আপুনি যদি চাই যে বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছিলে যে আলুৰ মূল্য বৃদ্ধি পাইছিল, মাজৰ যিটো সপ্তাহ আছিল সেই সময়ছোৱাত যেতিয়া পাচলিৰ বাবে সোমবাৰৰ দিনটোত খুলি দিয়া হৈছিল, তেতিয়াও আলুৰ মূল্য যিসকল বিক্ৰেতা আছিল তেওঁলোকে বহু পৰিমাণে লৈছিল, বিশেষকৈ ঘৰে ঘৰে যোৱা সকলে 50 টকাকৈ লৈছিল, য'ত নেকি নিৰ্ধাৰিত মূল্য আছিল 30 টকা বা 35 টকা। গতিকে এতিয়া যিহেতু আমি জনাই গৈছোঁ, খবৰ আমি দেখুৱাইছোঁ যে সকলো সামগ্ৰী আছে, আলু পিঁয়াজ বিশেষভাৱে বজাৰত উপলব্ধ হৈ আছে, ইয়াত কৃত্ৰিম নাটনিৰ প্ৰশ্নই নুঠে, বহুমূল্যত কোনো বিক্ৰেতাই কিন্তু ক্ৰয় কৰা নাই, ৰাইজ এই ক্ষেত্ৰত সতৰ্ক হোৱাটো প্ৰয়োজন। ভাস্কৰ, না বাৰু এইখিনি এটা কথা কওঁ, যিহেতু আলু পিঁয়াজটো আচলতে প্ৰতিজন লোকৰ অতি নিত্য প্ৰয়োজনীয় সামগ্ৰী, গতিকে আলু পিঁয়াজ যথেষ্ট প্ৰয়োজনীয় বস্তু, তেনেক্ষেত্ৰত আচলতে সেই প্ৰতি লক্ষ্য ৰাখি আচলতে চৰকাৰে এই নিৰ্দেশনা প্ৰেৰণ কৰিছে যে গ্ৰাহকসকলে বিশেষকৈ আলু পিঁয়াজ কৰাৰ ক্ষেত্ৰত যোৱাটো লকডাউনত আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল। আপুনি ইতিমধ্যে কৈছে, দেখিবলৈ পোৱা গৈছিল যিসমূহ ঘৰে ঘৰে যিসমূহ সামগ্ৰী দিবলৈ গৈছিল, যিসমূহ আচলতে ব্যৱসায়ী, সেই ব্যৱসায়ীসমূহে আলু 60-80 টকা পৰ্যন্ত আচলতে প্ৰতি কিলোত বৃদ্ধি কৰিছিল। তেনেক্ষেত্ৰত আচলতে বিভিন্ন ধৰণৰ অভিযোগ উঠিছিল, যোগান বিভাগক বিভিন্নজনে অভিযোগ তুলিছিল, আৰু তাৰপাছতে সকলো চাৰি জাৰি চাই আচলতে এই ধৰণৰ নিৰ্দেশনা প্ৰেৰণ কৰিছিল, য'ত আজিৰ পৰা এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যাতে সাধাৰণ শ্ৰেণীৰ লোকে আচলতে ইয়াৰ ওপৰত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। আৰু নাটনিৰ কথাটো যদি কয়, কাৰণ যথেষ্ট ইয়াত আচলতে ইয়াত মজুত কৰি ৰখাৰ সুবিধা প্ৰদান কৰা হৈছে, আৰু চৰকাৰীভাৱে আচলতে আলু পিঁয়াজ যথেষ্ট এই যিসমূহ সুলভ মূল্য দোকানত আচলতে মজুত কৰি আছে, যাতে গ্ৰাহকসকলে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়, আলু আৰু পিঁয়াজৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ নাটনি নহয়, সেইবাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু ইতিমধ্যে মই কৈছোঁ, যিহেতু কেঁচা সামগ্ৰীৰ ক্ষেত্ৰতো আচলতে ফ্লাইং স্কোৱাডৰ টীম গঠন কৰি দিয়া হৈছে, আকৌ কৈছোঁ সেই টীমে আচলতে প্ৰতিখন বজাৰত গৈ তেওঁলোকে পৰিদৰ্শন কৰিব, আৰু যিসকল ব্যৱসায়ীয়ে অধিক দৰত এই যি কেঁচা সামগ্ৰী, সেই কেঁচা সামগ্ৰী বিক্ৰী কৰিব, সেই ব্যৱসায়ীৰ বিৰুদ্ধে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আচলতে সাজু হৈছে। আৰু এই ফ্লাইং স্কোৱাড টীমত এই যিটো টীম গঠন কৰি দিয়াছে, তাত মহানগৰ উপায়ুক্তৰ পৰা আৰম্ভ কৰি মহানগৰ আৰক্ষী আয়ুক্ত নিজেই থাকিব, লগতে কিছু সদস্য তেওঁলোকে নিযুক্তি দিছে, সেই সদস্যসমূহে অহৰহ আচলতে নিৰীক্ষণ কৰিব, আৰু যাৰ সমান্তৰালভাৱে যিহেতু যোগান বিভাগৰ আজিৰ পৰা এই ধৰণৰ যি বিপণী বা এই ধৰণৰ যি সুবিধা, সেই সুবিধাও আচলতে মুকলি কৰি দিয়া হ'ল, যাতে যাতে গ্ৰাহকসকল যাতে কোনোপধ্যে এইবাৰ যোগান বিভাগৰ বিৰুদ্ধে যাতে কোনো আঙুলি তোলাব নোৱাৰে। আৰু এটা দিশ, আৰু এটা দিশ যদি আমি চাওঁ ভাস্কৰ, যিহেতু আৰক্ষী আয়ুক্তগৰাকীয়ে পূৰ্বতে এটা কথা কৈছিলে যে যদিহে ৰাইজে ক্ৰয় কৰা সামগ্ৰী ক্ৰয় কৰিবলৈ বাহন লৈ আহে, জৰিমনা ভৰিব লাগিব। গতিকে এইবেলিও তেনেকুৱা ধৰণৰ কিছু নিৰ্দেশনা আছেনে নে ৰাইজ বাহন লৈ আহিব পাৰিব? কাৰণ বাহন লৈ ঘৰৰ পৰা ওলোৱাটো বন্ধই কৰি দিয়া হৈছিলে বিশেষকৈ সামগ্ৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত। নাই, সেই নিৰ্দেশনা এতিয়াও বাহাল আছে, আকৌ মহানগৰ আৰক্ষী আয়ুক্তৰ এটা
আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও সংবাদমেলযোগে অনুৰোধ জনাইছে। চ' স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আচলতে আহ্বান জনাইছে প্ৰয়োজন লোকক যাতে যিসকল লোকে এই যিহেতু ৰাইজৰ সুবিধাৰ বাবেহে এই বিপণীসমূহ যিহেতু খোলা দিছে বা কেঁচা সামগ্ৰী হওক বা যিকোনো বিপণী খোলা দিয়া হৈছে গেলামালৰ বিপণীও, গতিকে তেনেক্ষেত্ৰত যেতিয়া সামগ্ৰী ক্ৰয় কৰিব আহিব তেতিয়া তেওঁলোকে যিমান পাৰে আচলতে তেওঁলোকৰ নিজৰ গাহনখন লৈ নাহি খোজকাঢ়ি আহিবলৈ অনুৰোধ জনোৱা হৈছিলে। লগতে ঘৰৰ ওচৰতে যিসমূহ বিপণী থাকিব তাৰ পৰাই সামগ্ৰী ক্ৰয় কৰিবলৈ আহ্বান জনোৱা হৈছিলে। গতিকে যিসকল লোকে এতিয়াও আচলতে এই চৰকাৰী আহ্বানক যদি অমান্য কৰি তেওঁলোকে বাহন লৈ ওলাই আহে বজাৰলৈ তেন্তে তেওঁলোকে জৰিমনাৰ ভৰণসমূহ হ'ব লাগিব, অন্যথা তেওঁলোকৰ যি বাহন সেই বাহন আচলতে চিল কৰি দিয়া হ'ব। যিখিনি নিৰ্দেশনা বাহাল থাকিব সেয়া বাহাল থাকিব আৰু নতুন যিখিনি কথা আমি ইতিমধ্যে জনাইছোৱে যে আপোনালোকে অতি সুলভ মূল্যতে আমাৰ দোকানত আলু আৰু পিঁয়াজ পাব আৰু সমান্তৰালভাৱে বেকাৰী খোলাৰ কথা ইতিমধ্যে আমি জনাইছোৱে। গতিকে ৰাইজৰ সুবিধাৰ বাবে এইখিনি নতুনকৈ শিথিলতা আনি দিয়া হৈছে লকডাউন। ধন্যবাদ ভাস্কৰ। মহানগৰীত লকডাউনৰ মাজতে প্ৰশাসনৰ নীতি নিৰ্দেশনা উলংঘা কৰিছে একাংশ অসাধু ব্যৱসায়ীয়ে। পুৱাৰ ভাগতে সকলো নীতি নিৰ্দেশনা উলংঘা কৰি লফলাৰ ৰাষ্ট্ৰীয় ঘাইপথত বহুৱালে বজাৰ। বশিষ্ঠৰ পৰা উৎপলহালৈ দেখুৱাব পৰিৱেশ আৰু অধিক জনাব। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত অব্যাহত আছে লকডাউন আৰু বিশেষ লকডাউনৰ আজিৰে পৰা আৰম্ভ হৈছে দ্বিতীয় পৰ্যায়ৰ সাতদিনীয়া লকডাউন। যিহেতু নাগৰিক কমিটিৰ লগত আলোচনা হৈছিলে আৰু আলোচনাৰ জৰিয়তে সাতদিনৰ বাবে দিয়া হৈছিলে পুনৰ লকডাউন আৰু আজিৰে পৰা আৰম্ভ হৈছে গুৱাহাটী মহানগৰীত লকডাউন। আৰু লকডাউনৰ সময়ছোৱাত যিহেতু গুৱাহাটী মহানগৰী সামাজিক সংক্ৰমণৰ বলি হোৱা বুলি কোৱা হৈছিলে আৰু সামাজিক সংক্ৰমণৰ বলি হোৱাৰ পিছতো কিন্তু লোক সজাগ আৰু সচেতন নহয়, এই মুহূৰ্তৰ এয়া হৈছে দৃশ্য লখৰাৰ। আৰু মোৰ সতীৰ্থই দেখুৱাইছে কিদৰে সামাজিক দূৰত্ব নামানি এখন বজাৰ বহিছে আৰু এই বজাৰখন ৰাষ্ট্ৰীয় ঘাইপথত বহাইছে, য'ত সঞ্জয় কিষাণ ডাঙৰীয়াই কৈছিলে মুখ্য হিচাপে কোনো ধৰণৰ বজাৰ বহিব নোৱাৰিব ৰাস্তা ঘাট বা ফুটপাথত, কিন্তু ৰাষ্ট্ৰীয় ঘাইপথতে এনেদৰে বজাৰ বহি আছে লকডাউনৰ শিথিলতাৰ সুযোগ লৈ একাংশ লোকে। ইয়াৰ সমান্তৰালভাৱে কিন্তু বস্তু সামগ্ৰীৰ মূল্য অধিক কৰা দেখা গৈছে। যিধৰণৰ প্ৰশাসনে ব্যৱস্থা ল'ব লাগিছিলে বা সংবাদ মাধ্যমৰ উপস্থিতিৰ পিছতহে আৰক্ষী প্ৰশাসনে বিশেষ ভূমিকা লৈ বজাৰখন ইয়াৰ পৰা উভতাই পঠোৱাৰ ক্ষেত্ৰত, কিন্তু তাৰ বাহিৰে কোনো ধৰণৰ বিশেষ পদক্ষেপ নলয়। আৰু মোৰ সতীৰ্থ এয়া হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ লখৰাৰ কিছু দৃশ্যাংশ দেখুৱাই যাব। এনেদৰে গোটেই যদি চোৱা যায় অঞ্চলটোৰ পৰা মানে লখৰা চাৰিআলিৰ পৰা যি SBI এটিএমলৈকে আছে এই সমগ্ৰ প্ৰায় 500 মিটাৰ প্ৰায় আধা কিলোমিটাৰ দীঘল এখন বজাৰ বহুৱাইছে মোৰ সতীৰ্থই। যিমান দূৰ হ'লৈকে সম্ভৱ হয় বজাৰখন দেখুৱাই গৈছে আৰু বজাৰত যি জুই চাই দাম বৃদ্ধি পাইছে তেনেধৰণৰ সামগ্ৰীৰ জুই চাই দাম বৃদ্ধি হোৱা দেখা গৈছে। ইয়াৰ বিপৰীতে যদি সম্ভৱ হয় যি চাবৈ বুলি কোৱা হয় ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা এখন দেখুৱাবলৈ আহ্বান জনাইছোঁ, য'ত কুলফি পোৱা যায় তাতো কিন্তু এনেদৰে সামাজিক দূৰত্বৰ নীতি নিয়ম ধোৱা চাঙত উঠিছে। আৰু যি সময়ত চৰকাৰ প্ৰশাসনে স্পষ্টভাৱে নিৰ্দেশ কৰি দিছিলে যে ক্ৰেতা বিক্ৰেতা দুয়োপক্ষৰ হাতত মাস্ক পিন্ধিব লাগিব, তেনেধৰণৰ যেন ইয়াতে কোনো নিয়ম নাই, সামাজিক দূৰত্বই হওক বা মুখত মাস্ক নোহোৱা ধৰণৰ ঘটনা সকলো উলংঘা হৈছে। আৰু এটা সময়ত উল্লেখ কৰিছিলে যে কোনো ধৰণৰ খোৱা বস্তু আচলতে কোনো স্থানত খাব নোৱাৰিব, তাৰ বিপৰীতে তেখেতসকলে সেই খোৱা স্থানত খাব পাৰে। আৰু এক দৃশ্য দেখুৱাইছে কোনো ধৰণৰ মাস্ক পৰিধান নকৰাকৈ এনেদৰে বজাৰলৈ আহিছে সহ লোক। ইয়াৰ সমান্তৰালভাৱে যদি সেই ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু দৃশ্যাংশ মোৰ সতীৰ্থ সম্ভৱ হয় দেখুৱাব, পিছফালৰ পৰা আগফাললৈকে গোটেই যদি ৰাষ্ট্ৰীয় ঘাইপথটো চোৱা যায় অকল বাহনেৰে ভৰ্তি হৈছে আৰু এইসমূহ বাহন যদি সম্ভৱ হয় মোৰ সতীৰ্থ পুনৰ কৈছে যে এইসমূহ বাহন অকল এখন বজাৰ বৃহৎ বজাৰ গঢ়ি উঠিছে, যিমান দূৰলৈকে সম্ভৱ হয় কেমেৰাত সিমান দূৰলৈকে দেখুৱাইছে বুলি চেষ্টা কৰিছে যে এয়া অকল বাহনে বজাৰবোৰৰ বাবে আহিছে। আৰু যিহেতু আজিৰ পৰা আৰম্ভ হৈছে বিশেষ লকডাউনৰ দ্বিতীয় পৰ্যায়ত বিশেষ লকডাউনৰ এই লকডাউনৰ সময়ছোৱাত যিহেতু আজিৰে পৰা কিছু শিথিলতা কৰি দিয়া হৈছিলে নাগৰিক কমিটিৰ নিৰ্দেশ মৰ্মে আজিৰে পৰা 7 দিনীয়াকৈ লকডাউন ঘোষণা কৰিছে আৰু লকডাউনত যথেষ্ট শিথিলতা আছে যদিও সামাজিক সংক্ৰমণৰ বলি হোৱাৰ বাবে সকলো সজাগ সচেতন হ'ব লাগিব বা ক্ৰেতা বিক্ৰেতা দুয়োপক্ষৰ হাতত মাস্ক থাকিব লগাৰ কথা উল্লেখ কৰিছিলে। আৰু আমাৰ হাতত যি খবৰ আছে এই বজাৰৰ পৰাই গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত হোম ডেলিভাৰীৰ বাবে খাদ্য সামগ্ৰী যাব, কিন্তু যিটি নীতি নিৰ্দেশনা আছে নীতি নিৰ্দেশনা স্পষ্টভাৱে উল্লেখ আছিলে যে এই স্থানত কোনো ধৰণৰ বেপাৰ বা বাণিজ্য বহিব নোৱাৰিব বা বজাৰ বহিব নোৱাৰিব, কিন্তু কেনেদৰে কাৰ আচলতে অনুগ্ৰহত এই স্থানত বজাৰ বহিছে তাক লৈ কিন্তু কিছু ডাঙৰ প্ৰশ্ন পূৰ্বৰে পৰা সৃষ্টি হৈছে। প্ৰথম পৰ্যায়ৰ লকডাউনৰ পৰা কিন্তু এই স্থানত এখন যেন বিশাল বজাৰ বহি উঠিছে আৰু কোনো ধৰণৰ নিয়ম নীতি সকলো উলংঘা কৰি আহিছে আৰু সামাজিক দূৰত্ব সকলো ধোৱা চাঙত উঠাইছে। বহুকেইটা গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে উভতি আহিম খন্তেক বিৰতিৰ পাছত। News Headline আগবঢ়াইছে।